সগুণৰ অধিকাৰী এজোপা লতা সগুণী লতা। সগুণী লতা এবিধ সৰ্বোত্তম বনৌষধি। ইমানেই নহয়, ই আয়ুৰ্বেদৰ আটাইতকৈ মহত্বপূৰ্ণ পণ্ডৰৱ। ইয়াক গুডুচি, চক্ৰাংগী, গুলঞ্চ, গুৰুজ, গাৰু, গুৰ্জা, গুলুচি বুলিও কোৱা হয়। এই লতাক সগুণৰ অধিকাৰী বুলি কিয় কোৱা হয় জানেনে? কাৰণ ই ৰক্ত পৰিষ্কাৰক, এণ্টিবেক্টেৰিয়েল, এণ্টিভাইৰেল জ্বৰ প্ৰশমক, এণ্টি এলাৰ্জিক, এণ্টি অক্সিডেণ্ট আৰু পাচনতন্ত্ৰ সবলীকাৰক। ই মানসিক চাপ আৰু চিন্তা নাশক। ই ক্ষুধাবৰ্ধক, ৰক্ত শৰ্কৰা নাশক, কৃমি নাশক, এণ্টি আৰ্থাৰাইটিছ, ৰোগ প্ৰতিৰোধ ক্ষমতা বৰ্ধক, এণ্টাডিছ, এণ্টি টিউমাৰ হোৱাৰ উপৰি ই কিডনী আৰু লিভাৰৰ পৰা বিষাক্ত পদাৰ্থ দূৰ কৰে। ই বেক্টেৰিয়া নাশ কৰে, মূত্ৰাশয় সংক্ৰমণ ৰোধ কৰে আৰু যকৃতৰ ৰোগ নিৰাময় কৰে। বৰ্তমান বহু মানুহ তেজত ভুগিছে। ই জ্বৰ নাশক হিচাপেও কাম কৰে। তেজত প্লেটলেট বৃদ্ধি কৰে, পুৰণি ৰোগ নিৰাময় কৰে। আয়ুৰ্বেদৰ জ্বৰৰ বাবে নিৰ্মিত 90% ঔষধত এই লতা ব্যৱহৃত হয়। পাচনতন্ত্ৰ সক্ৰিয়, সবল আৰু উন্নত কৰে। হজম শক্তি বঢ়ায় আৰু মগজু শীতল কৰে। মধুমেহ, ৰক্তচাপ আৰু লিপিডৰ স্তৰ কম কৰে। স্মৃতি শক্তি, কাৰ্যক্ষমতা বঢ়ায়। মানসিক অৱসাদ আৰু চিন্তা নিৰাময় কৰে আৰু মগজুৰ বিষাক্ত পদাৰ্থ পৰিষ্কাৰ কৰে। ইয়াৰ ফুল আৰু শিপাৰ নিৰ্যাস নিয়মীয়া সেৱনে উৎকৃষ্ট মানসিক দৰৱ ৰূপে কাম কৰে। সগুণীক বাৰ্ধক প্ৰতিৰোধ ৰসায়ন বোলে। জণ্ডিছ, হাপানী ৰোগত বুকু খামোচ মাৰি ধৰা, শ্বাস, কাহ, ধৰফৰণি আদি হলে সহজতে কম কৰিবলৈ সগুণী ফলদায়ক। আৰ্থাৰাইটিছ, ইউৰিক এচিড উপশম কৰে। সগুণী কামুদিত্তক এবিধ ঔষধিলতা। চকু, ছাল, মুখৰ ছালৰ দাগ, শালময়না সোঁতোৰা পৰা নোহোৱা কৰে। ছাল উজ্জ্বল কৰে, যৌৱনদীপ্ত সুন্দৰ কৰে। সগুণীৰ ৰসে ছালৰ সকলো ৰোগ নিৰাময় কৰে। ছাল আৰু লিভাৰৰ বাবে চেনীৰ লগত, কোষ্ঠকাঠিন্যৰ বাবে গুৰৰ লগত সেৱন কৰিলে উপশম হয়। সগুণীৰ ঠাৰি পানীৰে উতলাই ঠাণ্ডা কৰি খালে বমি বন্ধ হয়। ৰস খালে হৃদয়ৰ দুৰ্বলতা দূৰ হয়। খালী পেটত এই ৰস খালে কৃমি নাশ হয়। সগুণী 5 বছৰ বয়সৰ ওপৰৰ ৰোগীৰ বাবেহে উপযোগী। সগুণী 2 সপ্তাহৰ অধিক অথবা চিকিৎসকৰ পৰামৰ্শ নোলোৱাকৈ ব্যৱহাৰ কৰিব নালাগে। মধুমেহৰ ঔষধ খাই থকা ৰোগীয়ে চিকিৎসকৰ পৰামৰ্শ নোলোৱাকৈ এই বনৌষধি ব্যৱহাৰ নকৰিব। সগুণীয়ে কোষ্ঠকাঠিন্য বা ৰক্ত শৰ্কৰা শূন্যতাৰ সৃষ্টি কৰিব পাৰে। গৰ্ভাৱস্থা আৰু স্তনপান কৰা অৱস্থাত সগুণী সেৱনৰ পৰা বিৰত থাকক। পেটৰ অসুখ, বদহজম আদি থাকিলে সগুণী নাখাব।